जिदी ठाय अर्णवे मदत धरले आबा बेह ठीक ना लासी तो खाने नाखाओ मैं जानो मोर आगत फाकी नामारिबी अंशुमने काम बड़ परिपाटिक विश्वासी लोरा एजनक मैं विचार मैं बार ठीक कैसा कि काम विनिमय टका लैस मैं तो एक गमे नप मैं थका एखेते कष्ट थकबा इतना मैं ना जीतिया घर ले गुस गल तार तक गरम हो तयो इत गरम हमें गोटे मामलाटे गरम हो जा मोर भूल ना घैणीक जनी तो गलि इतना इको घर पर खेद पारे फार्म तो मोए हम तक सबक इे लो पारिम आक जेठा कटा लम दे अरे गुवाहाटी फ्रीके थका सुविधा को दिम को प्रथम अर्णव बोला तो खेद लगे हे खेद पारिम दे तहत तो जान मैं ला तो अकर हम दे मेकू भात केटा खाई लबा बोला मेडिसिन खाब लगे ना खाम बारो किन्तु तुमिनो की चिंता करि थाका अभी कथा चिंता करि आसो हि सदाय मत खुआ हन आरु बाटा किमान अधपतन हय हे बदमासी जनिक फाल पाई थका लयके हि एने कय होय थाकिब तै अभिदाको बदमास कय दिले न मा किन्तु अभि जेने कय लागि आसे मोर भय होइसे रियाक जेलर पर उलिया आनब निकी दिन राति काम लगे तुम बहुत बेहतर हम मा एनो कत भल कथबूर घर चुन अशांति शेषे नोहर हल कि तो अशांति हम भगवान तक राखिले हल रियाक जेलर पर उलिया अना तो इन सहज न मैं सकोबूर रास्ता बंध कर बेलेगर पर टका और सहार ली तक मुक्ति आने पारे कि तेलर पर ऊल्ब पारे कि घर दुआर तर चिरदिन कारण बंध हो जीजनी नारिये आम घर विरुद्ध इन षड़ पारे तक मैं के घर सुमाब निद ठीक कैस बुढ़ा सुमाले तकुर ऊपर जुलकिया सानी दिम देवचानी रत्ना बैदे मुक पानी पानी ग्लास दियकसुन अरे कि होइसे तोर पानी पानी ग्लास दियकसुन रत्ना बैदे रसन र तो बसम बबो ब भागे ब र म पानी आनि आसुर हि लसन न खा भागे खा क्या घुरा जन पाल क्यों नुघुर तहार भल्के खाना खुआ ना भल्के खुआ ना ऊपर से इमान टेंशन रत्ना बैदे मोर तो बड़ घुरा से रसुन तो दरब खाने खासी कि दुटामान आसे शेषे हम सगे और ठीक है कल कि और कटाम ट्यूशन बाकी आसे मेडिसिन किनिबो लागे बुली
মই টিউশন ফিজটো আগতীয়াকৈ ললোঁ। কিন্তু তোৰতো গাটো বেয়া, কেনেকৈ কৰিবি? একো নাই, পানী গ্লাছ খাই দিয়াত এতিয়া ভাল পাইছোঁ। মাজে মাজে অলপ বেয়া লাগিব পাৰে, কাঢ়া দৰৱ খাই আছোঁ যে। কিন্তু সেইবুলি কাম মই নকৰিলে নহ'ব নহয়। মোৰ হ'ব লগা সন্তানটোৰ বাবে মোৰ বহুত কৰিব লগা আছে। মই ৰৈ গ'লে নহ'ব, মই তেওঁক দেখুৱাব লাগিব। নিজৰ সন্তানটোৰ প্ৰতিপালন কৰাৰ ক্ষমতা মোৰ আছে। মই ৰৈ যাব নোৱাৰোঁ, কেতিয়াও নোৱাৰোঁ। খেলটো অলপ বেলেগকে খেলিলে ভাল হব। অভি, কি হল, কি ভাবি আছ? মা, তোমাক কথা এটা কম বুলি ভাবিম। আজি প্ৰণৱক দেখা পালো। এখন দোকানত চাউল বাকীকে কিনি আছিল। কি বাকীকে? অঁ, আৰু দোকানীজনে তাক কথাও শুনাই আছিল, আৰু বাকী নিদিওঁ বুলি কোৱাও শুনিছোঁ মই। মোৰ এনে লাগিল যেন সি টকাৰ অভাৱত আছে, ভালকে চাগে ভাত সাজেই খাব পৰা নাই। মা, তাক মই বেয়া পাওঁ সঁচা, কিন্তু সি ইমান কষ্টত থকাটো মই নিবিচাৰোঁ। তাক সহায় কৰিবলৈও মোৰ হাতত টকা নাছিল নহয়। আৰু মা, মই দিলেওতো সি নল'ব, তুমি জানাই। তাৰ যদি ইমানেই অসুবিধা হৈছে মোকতো জনাব পাৰিলে হয়। লাজ পাইছে চাগে সি ক'বলৈ। আচ্ছা মা, মই এটা কথা ভাবিছোঁ। কি কথা? তুমি কাইলৈ তাৰ ঘৰলৈ যেনে তেনে যোৱা, আৰু যাওঁতে অলপ বজাৰ কৰি লৈ যাবা। এমাহমান সিহঁতৰ যাতে একো অসুবিধা নহয়। বৰ বেয়া লাগিলে আজি মোক। মিকুৱে মই যাম যাম বুলি ভাবিয়ে আছিল, এইবোৰ কথাতে মই সিহঁতক বেয়া পাওঁ। অসুবিধা থাকিলে ক'ব লাগে। তই ঠিকে কৈছ, কাইলৈ মই আৰু মিকু যাম। ইমানবোৰ সমস্যা হৈ আছে, তই মোক কিয় কোৱা নাই? বা আচলতে অভিয়ে কওঁতেহে গম পালোঁ দেৱযানীৰতো কষ্ট হৈছে, তোৰ টকাৰ অসুবিধা হৈছে, মোকতো কওঁ। তই কষ্টত থাকিলে মই কেনেকৈ শান্তিত থাকিম বাৰু? অৰ্ণৱৰ বিষয়ে কথা পাতিবলৈ মোৰ এতিয়া মন নাই। তাক মই মোৰ জীৱনৰ পৰা উলিয়াই দিছো। কিন্তু অমুদাতকৈ বেছি অভিদায়েহে ভুল কৰিছে। মায়ে গম পালে কথাটো বহুত বেয়া হ'ব। অভিয়েতো মাৰ কথা ভাবিব লাগে। এনেই মাৰ চিন্তাৰ শেষ নাই, আকৌ নতুনকৈ আৰু এটা টেনশ্যন কিয় দিব লাগে? এই মোৰ অকণমান দেৰিয়ে হ'ল ৰ'বা। তুমি আজি সোনকালে আহিলা নি? আগতে তুমি ইমান সময় ৰিক্সাই চলাই থাকা দেখোন। চলাবলৈ মন নোযোৱা হ'ল, খাব পৰাকৈ টকাকেইটা পালেই গুচি আহোঁ, আৰু এজন মানুহৰনো কিমান খৰচ? হয় দিয়া। তুমি মদ কিয় লৈ আহিছা? এই মদ বুলি ক'বলৈ নাপায়, দব বুলি কোৱা। ভাগৰ চিন্তা অনিদ্ৰা, এইবোৰ পাক্কা দব।
ক্ষমা পাতলকে দিম বাৰু ৰূপা। কালিমাৰ নাম লৈ মাৰি দিয়া। নাই নাই, তুমি খোৱা বন্ধু, মই এইবোৰ বস্তু মুখত নিদিওঁ। তুমি বুজা নাই হে, পৰিস্থিতিৰ লগত যুঁজিবলৈ শক্তি পাবা আকৌ। কিন্তু মই মায়ে চাগে সকলো গম পালে। টেনচন হৈছে নি? এই পটকে পেকেটা মাৰি দিয়া, মাৰি দিয়া, মাৰি দিয়া, মাৰি দিয়া, মাৰি দিয়া। অ মা, কোৱা। ইমানবোৰ সমস্যা হৈ আছে, তই মোক কিয় কোৱা নাই? মা, আচলতে অভিয়ে কওঁতেহে গম পালোঁ দেৱযানীৰতো কষ্ট হৈছে, তোৰ টকাৰ অসুবিধা হৈছে, মোকতো কওঁ। তই কষ্ট থাকিলে মই কেনেকৈ শান্তি থাকিম বাৰু? অভিয়ে কৈছে নহয় তোৰ আৰু দেৱযানীৰ বোলে খোৱাৰে অসুবিধা হৈছে, তাই ভাল বুলিহে তোৰ লগত আছে। এই দেৱযানীক দেচোন ফোনটো। মা, মই এতিয়া বাহিৰতে আছোঁ। ঠিক আছে দে, মই তাইক ফোন কৰিম বাৰু। আৰু শুন, কাইলৈ তই কামলৈ যাব নালাগে, মই আৰু মিকু গৈ আছোঁ। এতিয়া ৰাখ, মই দেৱযানীক ফোন কৰোঁ। তোমাক এইবোৰ কথা কোনে ক'লে? মোক কোনেও কোৱা নাই, অভিতায়ে মাক কৈ আছিলে তেতিয়া মই শুনা পালো। বুঢ়া, তোৰ অমুনালে অলপো বেয়া নালাগেনে? অমুনাই যে ভালকৈ খাবলৈ পোৱা নাই, তোৰ কি দুখ নালাগে? সেইবোৰ কথা এতিয়া বাদ দিয়া, মাৰে কি কৰি আছে? কথা নসলাবিচোন বুঢ়া, মই যি সুধিছো সেইটো ক। মিকু, অৰ্ণৱৰ বিষয়ে কথা পাতিবলৈ মোৰ এতিয়া মন নাই, তাক মই মোৰ জীৱনৰ পৰা উলিয়াই দিছো। কিন্তু অমুদাতকৈ বেছি অভিদায়েহে ভুল কৰিছে। মিকু, এতিয়া এইবোৰ কথা বাদ দিয়া। এতিয়া মানে তই মোকো গালি পাৰিবি? নাপাৰো, তোমাকনো মই কিয় গালি পাৰিম? তোমাক মই বহুত মৰম কৰো, তুমি মোৰ ছোৱালী নহয় জানো? আৰু অমুদা, অমুদাও তোৰ ল'ৰা হয়। এই অনুটো ভয়ানক মদপী, খালি মদ খাই থকা মই নিজে দেখিছো। আগতে কিন্তু সি খোৱা নাছিল, এতিয়া চাগে দেৱযানীৰ চিন্তাতে সি অলপ খাবলৈ লৈছে। অলপ নহয় জেঠাই, বটলে বটলে শেষ কৰিছে। কাইলৈ গ'লে গম পাম নহয় এইবোৰ সঁচা নে মিছা। মা, কাইলৈ মানে মই কলেজলৈ যাম, কিবা কাম আছে। হ'ব, কাম পিছত কৰিবা, কিন্তু কাইলৈ তোমালোক ঘৰত থাকিবা, এয়াই মোৰ শেষ কথা। ইমান অসুবিধা হোৱা নাই, তুমি ক'লেই হ'বনে? অভিয়ে মোক কৈছে নহয় তোমালোকৰ কিমান অসুবিধা হৈ আছে। কেতিয়াবা অলপ অসুবিধা হয়, কিন্তু চলি যায়। চোৱা দেৱযানী, তোমালোকৰ বিয়াৰ দিন হ'ল, তোমালোকে সন্তানৰ কথাও ভাবিব লাগে। কিন্তু খোৱা বোৱাত কষ্ট পাই থাকিলে এইবোৰ কেনেকৈ চিন্তা কৰিবা? কথাটো শুনি মোৰ বৰ দুখ লাগিছে জানানে। মোক তোমালোকে নিজৰ বুলি কিয় নাভাবা? ভাবো মা। হ'ব দিয়ক, কিবা অসুবিধা হ'লে আপোনাক জনাম। কাইলৈ পুৱাই মই আৰু মিকু তোমালোকৰ তালৈ গৈ আছোঁ।
নালাগে নেকি মা? আপুনি মিছাতে ইমান চিন্তা কৰি আছে। কাইলৈ গ'লে গম পাম নহয় এইবোৰ সঁচা নে মিছা। মা, কাইলৈ মানে মই কলেজলৈ যাম, কিবা কাম আছে। হ'ব, কাম পিছত কৰিবা, কিন্তু কাইলৈ তোমালোক ঘৰত থাকিবা, এয়াই মোৰ শেষ কথা, হ'বনে? হ'ব হ'ব মা। এই তাৰ লগত মই নিজে আছো আকৌ, এই অৰ্ণৱটো ভয়ানক মদপি, খালি মদ খাই থকা মই নিজে দেখিছোঁ। আগতে কিন্তু সি খোৱা নাছিল, এতিয়া চাগে দেৱজানীৰ চিন্তাতে সি অলপ খাবলৈ লৈছে। অলপ নহয় জেঠাই, বটলে বটলে শেষ কৰিছে। এইটো কিন্তু ভাল হোৱা নাই দেই জেঠাই, আৰু মদ আহিব কিন্তু ভাল মানুহ নহয়। তেনেহ'লেতো তয়ো ভাল ল'ৰা নহয়। মোৰ কথাটো বেলেগ, মোৰ কুস্তিতে লিখা আছে যে মদ খালেহে মোৰ শনিদোষ বুৰা তৰিব, আৰু প্ৰয়োজনতে খাং মই। কিন্তু অৰ্ণৱে তাৰো মন বেয়া বাবে খাইছে। কিন্তু এটা কথা, সি নতুন মদাহী নহয়, তাক খোৱা মোচনতে মই গম পালোঁ নহয়। ইমান দিনে চাগে সি সেই পেটুল অনা গাড়ীয়ে খুব য'ত তিনি টেংকিমান মদ পেটত ভৰাইছে, সেইকাৰণে চাগে ঘৈণীয়েকে এৰি থৈ গুচি গ'ল, বুজিছ? মদ খাবলৈ টকা নাপায় চাগে ঘৰ বস্তু বেচিবলৈ আৰম্ভ কৰি দিলে। সি তেনেকুৱা কৰিব জানো? মোৰতো তেনেকুৱাই লাগিছে, সি ইমান চিধা নহয়, বিশ্বাস নহয় যদি চাই আহ, তাৰ পাকঘৰত বটলে বটলে মদৰ বটল পাবিয়েই। অৱশ্যে ময়ে থৈ আহিছিলোঁ, সাৱধানে থাকিবি দেই জেঠাই, মদ খাবলৈ নাপালে সি পাগল হয়, আৰু টকাৰ বাবে সি যিকোনো কাম কৰিব পাৰে। সি ইয়াত থকাটো সমস্যাই হৈছে, বুজিছ? তই বৰ বেছি ভাবোঁ, ইমানো নহয় আৰু দে।